অবশ্যই বহুতো স্থান। এই বালিজুৰি সোণাপুৰত আজি চাৰিগাঁও মিলি যি ৰাস মহোৎসৱ উদযাপন কৰিবলৈ লৈছে, এই সঁচাকৈ আদৰণি যে সাৰ্বজনীন ভিত্তিত এই ৰাস মহোৎসৱভাৱে উদযাপন হৈছে আৰু ইয়াৰ বিভিন্ন জনগোষ্ঠীৰ মাজত এই ৰাসখনে সমন্বয় সম্প্ৰীতিৰ এনাজৰীডাল টনকিয়াল কৰিছে। গতিকে ৰাসৰ যিটো বাৰ্তা যে আত্মা পৰমাত্মাৰ মিলনৰ কথা, কৃষ্ণ সংস্কৃতিৰ জৰিয়তে আমাৰ সমাজখন আমি আগুৱাই লৈ যাব লাগিব, সমন্বয় সম্প্ৰীতিৰ সমাজ। মই আশা কৰিছোঁ এই ৰাস ভাগে আমাৰ এই অঞ্চলৰ মানুহৰ মন পবিত্ৰ কৰিব, উদাৰ কৰিব আৰু সকলো জাতি জনগোষ্ঠীৰ মাজত সমন্বয় সম্প্ৰীতিৰ এনাজৰীডাল টনকিয়াল কৰি কৃষ্ণ সংস্কৃতিৰ জৰিয়তে আধ্যাত্মিক পৰিৱেশৰ মাজেৰে সামাজিক সাংস্কৃতিক মূল্যবোধ ৰক্ষা কৰি আমি এখন শক্তিশালী সমাজ গুৰুজনাৰ আদৰ্শ প্ৰতিষ্ঠিত কৰি আমি গঢ় দিবলৈ সক্ষম হ'ম। আৰু এই ৰাসভাগ উন্মোচন কৰি মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ যাতে ৰাসভাগ সফল। ধন্যবাদ।